গাইজ, ওয়েলকাম ব্যাক টু মাই ইউটিউব চেনেল। এয়া আমি এইটো ফুল তুলি আছো, আপোনালোককো দেখুৱাই আছো, চাই থাকক দেই। চাব আৰু জনাবলৈ নাপাহৰিব কেনেকুৱা লাগিল মোৰ ভিডিঅ'টো চাই। ফাৰ্ষ্টৰখিনি ভিডিঅ' কৰা নহ'লে মায়ে ফাৰ্ষ্টতে তুলি আছিল, মই যোৱা নাছিলোঁ, সেইকাৰণে আপোনালোকক কৈ দিছোঁ। মই এয়া পাঁচ পাক তলত বহাইছোঁ। আৰু যদি মোৰ চেনেলটো প্ৰথমবাৰৰ কাৰণে চাইছে তেনেহ'লে ছাবস্ক্রাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব। চাৰি পাঁচ ছয় সাত আঠ ন পাক আছে, এইটো আমি ন পাক তলত বহাম।
মাজত এটো ফুল তুলিম এয়া আমাৰ তিনিপা কঠিল এতিয়া পাকটো সমান সমান আজিলে বাই বাই।